পৃথিবীর এখন বিশেষ গাঁও, গাঁওখনৰ আছে এক বিশেষ রহস্য, যি রহস্য শুনিলে আপুনিও হব আচৰিত। গাঁওখনত বসবাস করা সকলো প্রাণীয়ে অন্ধ, শুনিবলৈ অদ্ভুত যেন লাগিলেও এয়াই সত্য। এখন পৃথিবীর রহস্যময় গাঁও, যত কেবল মানুহেই নহয় জীৱ জন্তু আৰু চৰাই চিৰিকটিও অন্ধ হৈ পৰে। কাৰণ জানিলে আপুনিও স্তম্ভিত হ'ব। আপুনি নিশ্চয় বহুতো অদ্ভুত কথা শুনিছে, যিবোৰ শুনিলে আপোনাৰ গাৰ নোম শিহৰি উঠে। পৃথিৱীত এনে বহু কথা আছে যিবোৰ বিশ্বাস কৰিবলৈ টান যদিও শতকৰাই সত্য। আমি আপোনালোকক এনে এখন ৰহস্যময় গাঁৱৰ কথা ক'বলৈ ওলাইছোঁ যাৰ বিষয়ে বহু কম লোকেহে জানে। এইখন পৃথিৱীৰ এনে এখন ৰহস্যময় গাঁও য'ত প্ৰতিটো জীৱই অন্ধ। ইয়াক অন্ধৰ গাঁও বুলিও কোৱা হয়। এই অদ্ভুত কথাৰ বাবে এই গাঁওখন বিখ্যাত হৈ পৰিছে। শুনিবলৈ বৰ আচহুৱা কথা, কিন্তু ইয়াৰ আঁৰৰ কাহিনীটো চাঞ্চল্যকৰ। এই গাঁওখনৰ নাম তিলটেপাক। ই মেক্সিকোত অৱস্থিত। ইয়াত বসবাস কৰা সকলো মানুহ আৰু জীৱ জন্তু অন্ধ, একো দেখা নাপায়। ইয়াত সন্তান জন্ম হলে তাৰ চকু দুটা ঠিকেই থাকে, যদিও লাহে লাহে সিও অন্ধ হৈ পৰে। এই গাঁৱত বসবাস কৰা জনগোষ্ঠীৰ লোকসকলে অভিশপ্ত এজোপা গছক তেওঁলোকৰ অন্ধকাৰৰ কাৰণ বুলি বিশ্বাস কৰে। তেওঁলোকে কয়, লাভে জুৱেলা নামৰ এজোপা গছ আছে, যিজোপা গছ দেখাৰ পিছত মানুহৰ পৰা আৰম্ভ কৰি জীৱ জন্তু আৰু চৰাই চিৰিকটি সকলোৱে অন্ধ হৈ পৰে। এই গছজোপা বছৰ বছৰ ধৰি গাঁৱত আছে। মানুহে কয়, এই গছজোপা দেখি অন্ধ হৈ পৰে জীৱ জন্তু তথা চৰাই চিৰিকটি। বিশেষজ্ঞসকলৰ মতে এই গাঁওখন য'ত অৱস্থিত তাত বিষাক্ত মাখি পোৱা যায়। এই মাখিৰ কামোৰাৰ বাবে এজন ব্যক্তি অন্ধ হৈ পৰে। এই বিষয়ে তথ্য পোৱাৰ পিছত মেক্সিকান চৰকাৰে গাঁওবাসীক সহায় কৰিবলৈ চেষ্টা কৰে, কিন্তু চৰকাৰো সফল নহয়। চৰকাৰে জনসাধাৰণক সংস্থাপন কৰিবলৈ চেষ্টা কৰিছিল যদিও তেওঁলোকৰ শৰীৰে আন জলবায়ুৰ লগত খাপ খুৱাব পৰা নাছিল। ইয়াৰ বাবে মানুহক বাধ্যতামূলকভাৱে নিজাববীয়াকৈ এৰি দিবলগীয়া হৈছিল চৰকাৰে। নিউজ ডেস্ক ৰিপৰ্ট, দ্য স্পটন।